নমস্কাৰ বন্ধুসকল সকলোকে ষ্টাডি প্লাস মস্তি চেনেললৈ ওয়েলকাম জনালো আজি আমি এই ক্লাছত 25 ৰে যিকোনো নাম্বাৰ ডিভাইড কৰা বা হৰণ কৰাৰ শৰ্ট ট্ৰিক শিকিম আহা আমি ক্লাস স্টাৰ্ট কৰো সাপোজ 256 ক 25 ৰে ডিভাইড কৰিব দিছে 256 ক 25 ৰে হৰণ কৰিলে বা ডিভাইড কৰিলে কিমান হ'ব ইয়াক উলিয়াব দিছে আমি কেনেকৈ উলিয়াম আমি প্ৰথমতে 256 এই নাম্বাৰটোক আমি 4 ৰে পূৰণ কৰিম 256 into 4 ফাৰ্স্ট কি কৰিব লাগিব 256 ক 4 ৰে পূৰণ কৰিব লাগিব 4 ৰে মাল্টিপল কৰিলে কিমান হ'ব 4 6 গুণ 24 24 4 হাতে 2 4 5 গুণ 20 20 2 22 22 2 হাতে 2 4 দুগুণ 8 8 2 10 আমি কি পালো 256 into 4 কোনটা কিমান পালো 1024 হনে নহয় আমি কি কৰিম এতিয়া এই 1024 পালো আমি কি কৰিম এই নাম্বাৰটোৰ দুটা নাম্বাৰৰ আগত আমি পইণ্ট বহাই দিম পইণ্ট বহাই দিলো এটোৱে হ'ব ইয়াৰ आंसर 256/25 ইয়াৰ आंसरটো কি হ'ব 1024 হল 10.24 ঠিক তেনেকৈ আমি আৰু দুটামান एग्जांपल চাওঁ এটা চোৱা 329 ইয়াক ডিভাইড কৰিব দিছে কি হেৰে 25 ৰে ডিভাইড কৰিব দিছে আমি কি কৰিম ফাৰ্স্ট আমি কি কৰিম 329 এই নাম্বাৰটোক আমি 4 ৰে মাল্টিপল কৰিব লাগিব 329 into 4 কিমান হ'ব 4 9 গুণ 34 34 6 হাতে 3 4 দুগুণ 8 4 দুগুণ 8 8 3 11 11 1 हाते 1 4 3 गुण 12 12 1 13 আমি 329 ক 4 লগত পূৰণ কৰি কিমান পালো 1316 হনে এটা কি কৰিম এই ইয়াৰ দুটা নাম্বাৰৰ আগত আমি পইণ্ট বহাই দিলে ইয়াৰ आंसरটো পাই যাম আমি ইয়াতে দুটা নাম্বাৰৰ আগত আমি পইণ্ট বহাই দিলো হল এটা কিমান হল 13.16 13.16 এটোৱে হ'ব ইয়াৰ आंसर হল তোমালোকে বুজি পাইছা না যদি বুজি পোৱা না তোমালোকে টেনচন লব দৰকাৰ নাই আৰু एग्जांपल কৰিম আমি সেই एग्जांपल কেটা তোমালোকে ভালদৰে চালে হল এতিয়া আমি আৰু এটা एग्जांपल লওঁ 142 divide by 25 আমি ফাৰ্স্ট কি কৰিব লাগিব এই নাম্বাৰটো 142 এই নাম্বাৰটোক আমি 4 ৰে পূৰণ মাল্টিপল কৰিব লাগিব আহা আমি মাল্টিপল কৰো 142 into 4 4 দুগুণ 8 4 4 গুণ 16 16 6 হাতে 1 4 গুণ 4 4 1 5 হল আমি কি পালো 142 4 লগত মাল্টিপল কৰি 568 মানে আমি কি কৰিম এতিয়া আমি দুটা নাম্বাৰৰ আগত আমি পইণ্ট এটা বহাই দিলে आंसर পাই যাম আমি কি কৰিম দুটা নাম্বাৰৰ আগত 8 আৰু 6 8 আৰু 6 ৰ আগত আমি পইণ্ট এটা বহাই দিলো এতিয়া কি হল आंसरটো কি হল 5.68 এটোৱে হল ইয়াৰ आंसर ঠিক তেনেকৈ আমি আৰু এটামান एग्जांपल লওঁ 85/25 হল আমি কি কৰিম 85 ক 4 লগত মাল্টিপল কৰিম 85 into 4 4 5 গুণ 20 20 ৰ 0 হাতে 2 4 8 গুণ 32 34 আমি কি কৰিম ইয়াৰ দুটা নাম্বাৰৰ আগত আমি পইণ্ট বহাই দিলো 04 ইয়াৰ আগত আমি পইণ্ট বহাই দিলো কি হল এতিয়া 3.40 এটোৱে হল ইয়াৰ आंसर হল ঠিক তেনেকৈ আমি আৰু কেইটামান एग्जांपल কৰো তোমালোকে বুজি পাইছা না বাৰু তো টেনচন লব দৰকাৰ নাই 524 divide by
25 আমি ইয়াৰ এনসাৰ উলিয়াবলৈ আমি কেনেকৈ উলিয়াম ফাৰ্স্ট 2 5 2 4 ইয়াক আমি 4 লগত মাল্টিপল কৰিব লাগিব 5 2 4 into 4 হল 4 4 গুণ 16 16 6 7 1 4 গুণ 8 8 1 9 4 5 গুণ 20 20 হল আমি এটা কি কৰিম 5 2 4 লগত 4 টো মাল্টিপল কৰি যিমান পালো সেই নাম্বাৰটোৰ দুটা নাম্বাৰৰ আগত আমি কি কৰিম পইণ্ট এটা বহাই দিম 6 আৰু 9 ৰ আগত আমি পইণ্ট বহাই দিলো হল এটা কি হল 20.96 এটোই হল ইয়াৰ answer 20.96 হল এতিয়া আমি ইয়াতকৈ ডাঙৰ নাম্বাৰ এটা চাম 742 by 25 আমি কি কৰিম ইয়াৰ এই নাম্বাৰটোক আমি 4 ৰে মাল্টিপল কৰিব লাগিব 4 ৰে মাল্টিপল কৰিলে কিমান পাম 742 into 4 4 গুণ 8 4 4 গুণ 16 16 6 7 1 4 7 গুণ 28 28 1 29 হল আমি যে মাল্টিপল কৰি যেটো ভ্যালু পালো সেই ভ্যালুটোৰ দুটা নাম্বাৰৰ আগত আমি পইণ্ট বহাই দিম বহাই দিলো এটা आंसर কি হ'ব 29.68 হল এটা আমি আৰু দুটা মান एग्जांपल চাম 965 divided by 25 হল ইয়াক আমাক উলিয়াব দিছে আমি কেনেকৈ উলিয়াম এই উপৰ নাম্বাৰটো 965 ইয়াক আমি 4 লগত মাল্টিপল কৰিম 965 into 4 হল কি হ'ব 4 5 গুণ 20 20 ৰ 0 হাতে 2 4 6 গুণ 24 26 26 ৰ 6 হাতে 2 4 9 গুণ 37 হল না 4 9 গুণ 37 38 হল এটা আমি কি কৰিম ইয়াৰ দুটা নাম্বাৰৰ আগত আমি পইণ্ট বহাই দিম দুটা নাম্বাৰৰ আগত পইণ্ট বহাইলে কি হ'ব 38.60 হল এটা आंसर কি হ'ব 38.60 তোমালোকে এটা বুজি পাইছানে নাই 214 divide by 25 equal what 304 25 equal what 409 divided by 25 তোমালোকে এই তিনিটা কৰিবা আৰু কৰিবলা যেটো आंसर পোৱা সেই आंसरটো তোমালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাবা আৰু যদি ভিডিওটো পৰা তোমালোকৰ কিবা লাভ হোৱা যেন পাইছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু এনে ধৰণৰ ভিডিও পাই থাকিবৰ বাবে